আসসালামু আলাইকুম বি গঠনপুরৰ মই দিদাৰছন আখৰছ আপোনাক ভালে আছে আজি মই আপোনাক পৰিচয় কৰাম এটা নতুন এটা ঘাৰ ভেৰাইটি লৈ নেপিয়ার ঘা ঠিক আছে প্ৰথমতে আপোনাক কৈ দিও নেপিয়ার ঘা সক এইটো ভেৰাইটি আমাৰ অসমৰ নহয় আৰু ভাৰতবৰ্ষৰ নহয় বিদেশৰ পৰা ইম্পৰ্ট কৰি আনি মই লগাইছিলোঁ আৰু প্ৰায় এইটো ঘা লগোৱা প্ৰায় আজিৰ পৰা এক বছৰ ডেৰ বছৰ হৈ গ'ল মোৰ ইয়াৰ ওপৰত অলপ ৰিচাৰ্চ কৰিব লগা আছিল আৰু সেইখিনি ৰিচাৰ্চ কমপ্লিট হৈ গ'ল আৰু সেইকাৰণে আজি আপোনালোকক ইয়াৰ ধুনীয়াকৈ তথ্য লৈ মই আহিছোঁ আপোনালোকৰ আগফালে আৰু ইয়াৰ কি কি বেনিফিট আছে আৰু ইয়াক আপোনালোকে কিয় লগাব লাগে সেইটো আজি এইটো ভিডিঅ'ত জনাম প্ৰথমতে আপোনালোকে মন কৰক এইটো ঘাঁহৰ পাত এইটো যিটো ঘাঁহৰ পাত আপোনালোকে চাই আছে এইটো আমাৰ হুবহু বাংলাদেশী হাফ ৰেড নিপিয়াৰ যিটো আছে যিটো আমাৰ বাংলাদেশী হাফ ৰেড নিপিয়াৰ আছে হুবহু দেখোঁতে তেনেকুৱা কিন্তু আপোনালোকে ইয়াক তাৰমানে চিনিব হ'লে আপোনালোকে চিনাক্ত কৰিব লাগিব ইয়াৰ গছৰ কাটিং চাই ইফালে হওক ওচৰত হওক এইবিলাক কাটিং চাই আছে পুৰা সেউজীয়া আছে আৰু ইয়াৰ মাজত একদম এক মিনিট মই দেখাব মই চেষ্টা কৰিম এক মিনিট ৰ'ব ৰ'ব মই আপোনাক ধুনীয়াকৈ দেখাই আছোঁ বুজাই আছোঁ এইটো কাটিঙৰ মাজত চাওক এইটো চাইছে পুৰা ফুপলা তাৰমানে পুৰা খালী চিক্ৰেট দেখায় চিৰকেট চিৰকেটৰ পিছফালত যিটো তাৰমানে ফুপলা যিটো থাকে বগা এটা বস্তু থাকে কেনেকুৱা এইটো চাই আছে এইটো চাওক চিক্ৰেটৰ চিৰকেটৰ পিছফালে যিটো থাকে বগা তেনেকুৱা একদম ফুপলা কিন্তু ইয়াৰ খাচিয়তটো শুনিলে আপোনাৰ হৰণ হৈ যাব ইয়াৰ নাম হ'ল ৱাটাৰ কিং নেপিয়াৰ ইয়াৰ নাম হ'ল ৱাটাৰ কিং নেপিয়াৰ আৰু ইয়াৰ খাচিয়ত হ'ল বানপানী হোৱা মাটিত আপোনালোকে ইয়াকে লগাব পাৰিব চাওক মোৰ ইয়াৰ আনৰ এটাই উদ্দেশ্য হ'ল আপোনালোকে গম পায় যে আমাৰ অসমৰ বহুতো এনেকুৱা জেগা আছে য'ত নেকি বানপানী হয় আৰু বানপানী হোৱাৰ ফলত কি হয় বহুতৰে গৰু আৰু ছাগলী বজাৰত বহুতে কম দামত বিক্ৰী কৰিব লাগে আপোনালোকে অলপ মনত কৰক যে গোটেই বছৰৰ মাজত বাৰ মাহৰ মাজত খালি বানপানীৰ যেতিয়া ছিজন আহে যেতিয়া নেকি জুন জুলাই আগষ্ট মাহ আহে তেতিয়াই গৰু আৰু ছাগলীৰ দামবিলাক কমি যায় কিহৰ কাৰণে কমে বহুতৰে এনেকুৱা জেগা থাকে য'ত নেকি তাৰমানে পানী জমা হৈ যায় আৰু গৰু ছাগলী তাত তাৰমানে বা ছয় মাহ সাত মাহে তাতে তাৰমানে যি ঘাঁহ চাহ খুৱায় লেকিন কিন্তু বানপানীৰ সময়ত কি হয় সেই গৰু আৰু ছাগলীকেইটাই ঘাঁহ খাব দিব নোৱাৰে আৰু সেইকাৰণে বিপদত পৰি বজাৰত লৈ যায় আৰু কম দামতে বিক্ৰী কৰিব লাগে কাৰণ তেনেকুৱা চবৰ লগতে হয় সেইকাৰণে আমি কি কৰিছোঁ এইটো এটা ঘাঁহ আনিছোঁ যিটোৰ নাম হ'ল ৱাটাৰ কিং নেপিয়াৰ বানপানী হোৱা মাটিটো যদি আপোনাৰ লগায় তাতো ই জিন্দা থাকিব যদি আপোনাৰ যদি এনেকুৱা মাটি আছে য'ত নেকি বছৰৰ বাৰটা মাহে পানী জমা হৈ থাকে তাতো যদি আপোনালোকে যদি আমাৰ ৱাটাৰ কিং নেপিয়াৰ যদি লগায় এই ঘাঁহটো জিন্দা থাকিব মই আপোনালোকক প্ৰথমতে দেখাই দিছোঁ ইয়াৰ মাজত ফুপলা হৈ আছে আপোনালোকে মন কৰক পানীৰ মাজত কিছুমান দল ঘাঁহ থাকে দল ঘাঁহ আপোনালোকে ছিঙি কেনে চাব এনেকুৱা ধৰণৰ ফুপলা পাব আৰু তেনেকুৱা ধৰণৰ ঘাঁহৰ লগত মিশ্ৰণ কৰিয়ে বৈজ্ঞানিকে এটা নতুন এটা ঘাঁহ বনাই যিটোৰ নাম হ'ল ৱাটাৰ কিং নেপিয়াৰ আৰু ইয়াক আপুনি যেনেকুৱা ধৰণৰ মাটিতে লগায় সি হৈ যাব টান মাটিতো হ'ব কিন্তু টান মাটিতো অলপ প্ৰডাকশ্যনটো অলপ কম পাব মোৰ এইটো টান মাটি মোৰ এইটোত প্ৰডাকশ্যন কম কিন্তু মই টেষ্টিং কেনেকৈ কৰি পালোঁ মোৰ এইটো মাটিৰ পিছফালে অলপ দ এৰিয়া আছে মই কেতিয়াবা দেখাম দ এৰিয়াত এতিয়া জুন জুলাই মাহ চলি আছে জুলাই মাহৰ আজি দহ তাৰিখমান চলি আছে আৰু আজিৰ ডেটত তাৰমানে কি হৈছে চৰি আজি চাগে দহ তাৰিখ নহ'ব আজি চাগে সাত তাৰিখ বা আঠ তাৰিখ হ'ব ৰেকৰ্ডিং যিটো ডেটত কৰি আছোঁ তো মই এইটো ডেটত কি হৈছে বানপানী হৈছে চাৰিওফালে আৰু মোৰ পিছফালেও পানী জমা হৈছে মই তাত চাইছোঁ যে মোৰ গছটো জীয়াই আছে আৰু বহুত ধুনীয়াকৈ জীয়াই আছে আৰু দেখাৰ পিছত মই গম পালোঁ যে অঁ নহয় এইটো যেনেকৈ মই ভাবি কেনে লৈ আছিলোঁ সেইটোৱে তাৰমানে মোৰ ছাকচেছফুল হৈছে কাৰণ অসমৰ বহুতো জেগাত বানপানী হোৱা আৰু বানপানী হোৱা মাটিৰ কাৰণে এইটো ঘাঁহ বহুতো পাৰফেক্ট হ'ব কাৰোবাৰ যদি গৰু ফাৰ্ম ছাগলী ফাৰ্ম কৰি আছে যে ঘাঁহৰ সমস্যা প্ৰত্যেক বানপানী ছিজনতে তেনেহ'লে আপোনালোকে এইটো ঘাঁহ লগাওক আৰু মই ইয়াৰ কিছু অলপ আপোনালোকে চাব পাৰে এইটো আমি ইয়াতে এটা কাটিং লগাইছিলোঁ অলপ জংলী ঘাঁহ হৈছে অলপ জংলী ঘাঁহ হৈছে মোৰ তাৰমানে চাফ কৰিব পৰা নাই অলপ লেবাৰৰ অলপ প্ৰব্লেম হৈছে বেছিভাগ লেবাৰে আজিকালি কৰ্ণাটকত গুচি যায় কাৰণে মোৰ ছাগলী ফাৰ্মটো বন্ধ হৈ আছে কাৰণ লেবাৰৰ বহুত ক্ৰাইচিছ চলি আছে চাওক এইটো চাওক এটা কাটিং লগোৱাৰ পিছত এটা কাটিঙৰ পৰা কিমান ডাল ওলাইছে মই আপোনাক দেখাই দিওঁ এটা দুটা তিনিটা চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰটা চাওক এটা কাটিঙৰ পৰা এই ষোল্লটা এইটো নহয় এই ষোল্লটা ডাল ওলাইছে আৰু ষোল্লটা ডালৰ পাতৰ প্ৰডাকশ্যন চাওক ভালেখিনি আছে কিন্তু এইটো একচুৱেলি মেচিউৰ হৈ গ'ল আৰু ইয়াক এতিয়া আমি লগাব পৰা হৈ গৈছে এই তলফালে চাই আছে এই কাটিংবিলাক চাওক এইটো চাওক কাটিংবিলাকৰ তলফালেদি শিপা ওলাই আছে
এই হিপা ওলাই আছে আর ইয়ার যা পুরানা পাত বিলাক আছে সব এবিলা শুকাই গেছে এই সব শুকাই গেছে চাইছে এই শুকাই গেছে আর আপনার গম পায় যা নেপিয়ার গাছত বেশি মেচুর হয়ে যায় মেচুর হয়ে যাওয়ার পিছত তারমানে কি এলাকার পাতর প্রডাকশন কমে যায় কাটিং থাকে এই খেতে লগাবার কারণে আর আমি আজি এইটার কারণে তো ভাল ভিডিও ভালকে ভিডিওটা বনাই আছো কারণ ভিডিওটা বনার লগে বহুতে মানুষ বিচারি পেলেন যে আমাকে বিধান দিয়ক আমাকে বিধান দিয়ক সেই কারণে আমি কি করছো যেটার টাইমত বিধান আমার এভেলেবল হবে তেতিয়া আমি ইয়ার ধুনিয়াকে একটা ভিডিও বনাম ইউটিউবত আপলোড করিম যে হয় এতিয়ার পরে ওয়াটার কিং নেপিয়ার আপনার আমার তাত পাই যাব আর কিং নেপিয়ারর আমি তারমানে অল্প টেস্টিং করলো আর টেস্টিং সাকসেসফুল হয়েছে বানপানী হওয়া মাটিতে আপনার ইয়াক ধুনিয়াকে লগাব পারে তে যে নক মই দেখাবার চেষ্টা করলো এইটা আমার ওয়াটার কিং নেপিয়ার আর কেনেকা লাগছে নিশ্চয় জানাবো আজির ভিডিওটা ইমানখান থাকিল ভিডিও দেখার কারণে বহুত ধন্যবাদ।